ওডেছু পুনৰ ৰাজ্যৰ খবৰলৈ ৰঙাপাৰা সমষ্টিৰ এটা বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰাইজক বাৰিষাত কদৰ্যময় হৈ পৰা এই পথটি নিৰ্মাণৰ দাবীত প্ৰতিবাদমুখৰ হৈ ওলাই আহিছে ৰাইজ ৰঙাপাৰাৰ হাতীডুবি নেপালী পাম গাঁৱৰ ৰাইজে পথছোৱা নিৰ্মাণৰ দাবীত বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে পথছোৱা নিৰ্মাণ বা মেৰামতিৰ নামত গড়কাপ্তানী বিভাগে অঞ্চলবাসী ৰাইজক দুবাৰকৈ চৰম প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন কৰে হাতীডুবি গাঁৱৰ পথছোৱা নিৰ্মাণৰ নামত ৰূপায়ণ হোৱা আঁচনি বিভাগীয় কৰ্তৃপক্ষ আৰু ঠিকাদাৰে অন্য ঠাইত ৰূপায়ণ কৰাৰ অভিযোগ তুলিছে স্থানীয় লোকে ফুলগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতীডুবি গাঁৱৰ মাজেৰে যোৱা পথছোৱাৰে মৰিজাৱৰণী হাবিগাঁও গৰখীয়া পুখুৰী নাহৰণী বৰচন আদিকে ধৰি কেইবাখনো গাঁৱৰ ৰাইজে বছৰৰ পিছত বছৰ ধৰি দুৰ্ভোগ ভুগি অহা যোৱা কৰিছে ইতিমধ্যে পথছোৱাত কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈ কেইবাজনো লোকৰ হাত ভৰি ভাঙিছে যিসমূহ ৰাজ্যৰ ভিন্ন প্ৰান্তত থকা বাট পথসমূহ উন্নয়ন হোৱা বুলি বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে ঢাক ঢোল বজাই আহিছে তেনে সময়তে হাতীডুবি গাঁৱৰ বিধ্বস্ত পথছোৱা নিৰ্মাণৰ নামত আজিলৈকে এটুকুৰা শিলো নপৰিল 2021 চনৰ নিৰ্বাচনৰ পূৰ্বে চৰকাৰে যদি এই পথছোৱা নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে অঞ্চলটোৰ ৰাইজে ভোট বৰ্জৰ দৰে সিদ্ধান্ত গ্ৰহণ কৰিব বুলি সকীয়াই দিছে চৰকাৰক আজি আমাৰ ইয়াৰ যিখিনি ৰাইজ হাতীডুবি অঞ্চলৰ হাতীডুবি বুলি নহয় ইয়াত অলপমান আমাৰ ৱাৰ্ড নেপালী গাঁও বা দুটা ৱাৰ্ড আমাৰ এই ৰাস্তাটোত সংযোগী হৈ আছে ফুলগুৰি পঞ্চায়তৰ অন্তৰ্গত আৰু এই দুটা ৱাৰ্ডৰ মানুহ আজি ইয়াত গোটেইখিনি ইয়াত আহি গোট খাইছেহি এই ৰাস্তাটো যিহেতু 2006 চনত যেতিয়া আমাৰ বিধায়ক বিজেপি দলৰ ইয়াত যেতিয়া বিধায়ক জিকিছিলে তেতিয়া এই ৰাস্তাটো আবণ্টন হৈছিল তাৰপাছত তেখেতে কি কৰিলে এই ৰাস্তাটো কাটি পেলাই বেলেগ এটা ৰাস্তাত লৈ গুচি গ'ল বেলেগ এটা জেগাত মানে বেলেগ এখন গাঁৱত মানে ৰাস্তাটো বনোৱাই দিলে এতিয়া তাৰপাছতে ৰাইজে আজিলৈকে আমি গৈ মানে দিছপুৰ পালোঁগৈ বা ইয়াতো বৰমূৰীয়াসকলক আমি লগ ধৰিলোঁ ডি চি অফিচত গৈ পেলাই তেখেতসকলে কয় যে এই ৰাস্তাটোৰ বিষয়ে আমি অৱগত নহয় বিজেপি চৰকাৰ আহিলে বিজেপি চৰকাৰ আহি পেলাই ক'লে যে হাতীডুবি গাঁৱত আমি প্ৰথমেই আমি ৰাস্তাটোৱে বনোৱাই দিম তাৰ তথাপিও আজি সিহঁতে এই 5 বছৰ শেষ হ'বলৈ হ'ল আজিলৈকে পল্লৱলোচন দাস প্ৰথমে MLA মন্ত্ৰী তাৰপাছত আজি তেখেত গৈ MP হ'লেগৈ তথাপিও কিন্তু আজিলৈকে এই গাঁওখনত আহি পেলাই তাৰ ভৰি দিবলৈ এবাৰ মানে সময় অসম চৰকাৰৰ সাংস্কৃতিক